Hello everyone, welcome back to the series of Class 9 Mathematics. This is part 4 of topic wise journey through Class 9 Mathematics. I really hope that tumalake yare agor part to sai haisa because we are building the concept step by step. And tumalake eta part skip kora is like tumalake movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalake miss korisa tenahole pause this video, agor part to sai concept to ebar buji lua, link tumalake description or pin comment ot pai jaba and then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ সো এইটো আমাৰ এনচিইআৰটি এটা কোৱেশ্চন হয় সেই কোৱেশ্চনটো হ'ল কি ষ্টেট ৱেডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ আৰ ট্ৰু অৰ ফলছ গিভ ৰিজনছ ফৰ ইয়ৰ এনচাৰ সো ফাৰ্ষ্ট কুৱেশ্চনটো কৈছে কি এভৰি নেচাৰেল নাম্বাৰ ইজ এ হোল নাম্বাৰ সো ৰাইট এভৰি নেচাৰেল নাম্বাৰ ইজ এ হোল নাম্বাৰ কিয় বিকজ আমাৰ নেচাৰেল নাম্বাৰ ক'ৰ পৰা ষ্টাৰ্ট হৈছিল আমাৰ নেচাৰেল নাম্বাৰ ষ্টাৰ্ট হৈছিল 1 2 3 4 এণ্ড কণ্টিনিউ হৈ গৈছিল আৰু হোল নাম্বাৰ বুলি ক'লে কি আহি যায় হোল নাম্বাৰ বুলি ক'লে আগফালে 0 এটা আহি যায় সো আমি ক'ব পাৰোঁ কি 0 1 2 3 4 এইবোৰ সব কি হয় হোল নাম্বাৰ হয় আৰু যেহেতু এইবোৰ হোল নাম্বাৰ হয় আৰু 1 ৰ পৰা এইখিনি আমাৰ নেচাৰেল নাম্বাৰো হয় সো আমি ক'ব পাৰোঁ যে 1 2 3 4 আৰ অলসো হোল নাম্বাৰ সো এভৰি নেচাৰেল নাম্বাৰ ইজ এ হোল নাম্বাৰ সো এই ষ্টেটমেণ্টটো কি হ'ব এই ষ্টেটমেণ্টটো হ'ব আমাৰ ট্ৰু নেক্সট আছে এভৰি ইন্টিজাৰ ইজ এ হোল নাম্বাৰ না Every integer is not a whole number. Etu hoi jabo false. Kyo? Tumaloke etia again soa. Integer kor pora start hoy. -1 or pora ami left side e jao, hane? Efale up to infinity loke continue hoy. 0, 1, 2, 3, 4 eburo integers hoy. Kintu amar whole number kor pora start hoise. Amar whole number start hoise 0 or pora right side ot. But ifale to ama integers boli kole to negative numbers khiniu ase and negative numbers are not whole numbers hei karone every integer is not a whole number hei karone ei statement to hobo false aru eta ama ki dise third every rational number is a whole number na every rational number is a whole number no hoy eto hobo false because rational number boli kole amar ki ahi jay etia rational number boli kole amar ahibo say 1/2 2/3 4.7777 এবোৰো তো আহিব তাৰ লগত আমাৰ 1 2 3 4 এবোৰো আহিব ইয়াতে আমাৰ যিবোৰ নাম্বাৰ আছে 1 2 3 4 বা 0 এই নাম্বাৰছ খিনিহে আমি হোল নাম্বাৰ বুলি কওঁ আমি তো ফ্ৰেকশনছ খিনি হোল নাম্বাৰ বুলি কেতিয়াও নকওঁ সো যিমানখিনি আমাৰ ফ্ৰেকশনছ আছে সো ফ্ৰেকশনছ খিনি আমাৰ অনলি ৰেশনাল নাম্বাৰ হয় দে আৰ নট হোল নাম্বাৰছ হোল নাম্বাৰছ বুলি ক'লে আমি কনসিডাৰ কৰিম 0 ইনক্লুডিং দ্য নেচাৰেল নাম্বাৰছ ঠিক আছে So, এই কারণে আমার every rational number is not a whole number. I hope তোমালোকৰ এই তিনটা সৰু পইণ্ট ক্লিয়াৰ হৈছে এইকেইটা তোমালোকৰ MCQৰ কাৰণে ইম্পৰ্টেণ্ট বা কেতিয়াবা তোমালোকৰ এইবোৰ কুৱেশ্যন assertion and reasoningতো আহিব পাৰে সো সিন্স আমি লাষ্ট তিনটা ক্লাছত চালো যে ৰেশনাল নাম্বাৰ কাক কয় এতিয়া আহিব আমাৰ ইৰেশনাল নাম্বাৰছ তোমালোকে ফাৰ্স্ট টাইম এতিয়া পাবা ইৰেশনাল নাম্বাৰছ কি হয় সো এটা চোৱা ইৰেশনাল নাম্বাৰ বুলি ক'লে আমি কি বুজো Irrational numbers hebur number the numbers whose decimal expansion is non-terminating and non-recurring are called irrational numbers. These numbers cannot be expressed in p by q form. So eta irrational number mane hol enuka kisuman number jibur number or jitu decimal portion ase decimal portion to terminate nohoy terminate to rational number to nohoy kintu rational number ki asil eta number bar repeat hoi thaka asil কিন্তু ইৰেশনাল নাম্বাৰত আমাৰ যিকোনো ৰেন্ডম নাম্বাৰ আহি থাকে আমাৰ কোনো ধৰণৰ প্যাটাৰ্ন হিতে ফলো নকৰে লাইক মই যদি তোমালোকক ৰেশনালৰ এটা এক্সাম্পল দিও ৰেশনালত কি আছিল সে 1.3333 নেক্সট নাম্বাৰটো কি হ'ব obviously তুমি 3 বুলি কবা because ই এটা প্যাটাৰ্ন ফলো কৰি আছে ন সো ৰেশনালত আছিল 1.333 ইৰেশনালত কি হ'ব irrationalot ইহতে একো ধৰণৰ প্যাটাৰ্ন ফলো নকৰে because they are irrational আমি কোন যে এনেকুৱা irrational behavior কৰি আছে বা কিবা কৰি আছে সো এটো হৈ যায় এই সেম বস্তুটো ইয়াতো আমাৰ এপ্লিকেবল হ'ব মই যদি এটো 1.3267941 নেক্সট নাম্বাৰটো কি হ'ব তুমি জানা নাজানা মই নাজানো because ইয়াতে আমি কমপ্লিটলি ৰেন্ডম নাম্বাৰছ আহি আছে সো এনেকুৱা টাইপৰ যিবোৰ নাম্বাৰ থাকে সেই নাম্বাৰবোৰক কোৱা হয় irrational numbers যাৰ যেটো ডেসিমেল পোরশন আছে ডেসিমেল পোরশন টু স্টপ নহয় মানে টার্মিনেট নহয় এন্ড অলসো দে আর নন রেকারিং ইয়াতে তোমাৰ কোনো ধৰণৰ নাম্বাৰ ৰিপিট হোৱা নাই জিটি নাম্বাৰ আহি আছে সো এনেকুৱা ধৰণৰ নাম্বাৰছক আমি কি বুলি কম ইৰেশনাল নাম্বাৰছ বুলি কম এতিয়া আমি ইৰেশনাল নাম্বাৰ কোড দেখা পাও এতিয়া আমি ইৰেশনাল নাম্বাৰ বুলি ক'লে আমাৰ সবচে কমন ইৰেশনাল নাম্বাৰটো হল পাই পাইৰ ভ্যালু কিমান আছিল 22/7
ইয়াক যদি তুমি ডেচিমেলত কনভাৰ্ট কৰা আমিতো সদায় 3.14 লিখো এটা 14ৰ পিছত আকৌ এটা 1 আহে তাৰ পিছত কিবা কিবি ৰেন্ডম নাম্বাৰছ আহি থাকিব সেইকাৰণে এটো কোৱা হয় ইৰেশনাল নাম্বাৰ আৰু কমন ইৰেশনাল নাম্বাৰ আছে যিবোৰ আমাৰ নন স্কয়াৰ নাম্বাৰ আছে আমি যদি স্কয়াৰ ৰুট অফ নন স্কয়াৰ নাম্বাৰ উলাও হেবোৰ সব আমাৰ ইৰেশনাল নাম্বাৰ নন স্কয়াৰ নাম্বাৰ মানে √2 যদি উলাও √3 √5 √7 এনেকুৱা যিমান নাম্বাৰ আছে এই সকলোবোৰ নাম্বাৰৰ আমি স্কয়াৰ ৰুট উলাব নোৱাৰো বিকজ 2 3 5 7 এইবোৰ সব কি হয় নন পাৰফেক্ট স্কয়াৰছ সো এইবোৰ নাম্বাৰৰ যদি স্কয়াৰ ৰুট উলাব যাও এইবোৰ আমাৰ হৈ যায় কি ইৰেশনাল নাম্বাৰছ সো আই হোপ তোমালোকে এতিয়া ৰেশনাল নাম্বাৰ আৰু ইৰেশনাল নাম্বাৰৰ মাজৰ ডিফাৰেন্সটো বুজি পাইছা ৰেশনাল নাম্বাৰ মানে হল এনেকুৱা নাম্বাৰ যাক আমি p/q ফৰ্মত লিখিব পাৰো আৰু যাৰ ডেসিমেল এক্সপানশনটো আইদাৰ টাৰ্মিনেট হৈ যায় নহলে বা যদি টাৰ্মিনেট নহয়ও কিন্তু সেম নাম্বাৰে যদি বাৰবাৰ ৰিপিট হৈ থাকে তেতিয়া হলে আমি হেতু ৰেশনাল বুলি কম আৰু যদি হে ডেসিমেল এক্সপানশনটো টাৰ্মিনেটো নহয় আৰু একো তোমাৰ জৰা পাৰ্টিকুলাৰ নাম্বাৰ যদি ৰিপিট হৈ থাকা নাই তেতিয়া হলে হেতুক আমি ইৰেশনাল নাম্বাৰ বুলি কম আৰু এই যিমানখিনি ইৰেশনাল নাম্বাৰ আছে এই ইৰেশনাল নাম্বাৰছ খিনিক আমি p/q ফৰ্মত কেতিয়াও লিখিব নোৱাৰো right so I hope তোমালোকৰ এখিনিলৈকে কনসেপ্ট খিনি ক্লিয়াৰ হৈছে কিবা যদি ডাউট আছে মই কমেন্ট সেকশন বা মই ইনষ্টাগ্ৰামত DM কৰি জনাব পাৰা আৰু তোমালোকে নিজেও এখিনি বস্তু এবাৰ প্ৰেক্টিস কৰি থাকিব পাৰা ঠিক আছে সো আমি নেক্সট এতিয়া টপিকত চাম যে এই ইৰেশনাল নাম্বাৰছ খিনি আমি নাম্বাৰ লাইনত কেনেকৈ ৰিপ্ৰেজেন্ট কৰিব পাৰো যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু এই ভিডিওটোৱে তোমাক যদি হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত struggle কৰি আছে see you in the next class until then stay smart stay sharp and stay ahead